এই মুহূৰ্তত আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো কিয়নো আগন্তুক 4ৰ পৰা 5 দিনৰ বাবে সমগ্ৰ ৰাজ্যত এই মুহূৰ্তত এলার্ট জারি কৰিছে ৰেড এলার্ট জারি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কোন জিলাত ৰেড এলার্ট জারি কৰা হৈছে আৰু কোন জিলাৰ জনতা সাৱধানে থাকিব লাগে তাৰ তথ্য এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছো টাইমেট বিগ ব্রেকিং নিউজ আমি জনায়েছো এই বিশেষ খবৰটো আগন্তুক 5 দিনৰ বাবে সমগ্ৰ অসমত ৰেড এলার্ট জারি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰ কিছু সময়ৰ আগতে এই সতৰ্কবাণী জাৰি কৰিছে বৰ্তমান সময়ত ৰাজ্যৰ বহু প্ৰান্তত মুখলধাৰ বৰষুণ হৈ আছে আৰু পৰিৱেশ পৰিস্থিতি অপৰিৱৰ্তিত হৈ থাকিব বুলি উল্লেখ কৰা হৈছে ৰাজ্যৰ কেবাটাও প্ৰান্তত মুখলধাৰ বৰষুণ হ'ব আৰু সেই কথা বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে 16 জুন অৰ্থাৎ আজিৰ দিনটোতো যথেষ্ট বৃষ্টিপাত হ'ব কেবাটাও প্ৰান্তত বৰ্তমান সময়তো বৰষুণ হৈ আছে আৰু এই পৰিৱেশ পৰিস্থিতি 17 আৰু 18 জুনতো সলনি নহয় অৰ্থাৎ জুনৰ 17 তাৰিখ আৰু 18 জুনতো বৰষুণ হ'ব ঠিক একেদৰে 19 আৰু 20 জুনতো বৰষুণ অব্যাহত থাকিব বুলি বৃষ্টিপাত অব্যাহত থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আগন্তুক 5 দিনৰ বাবে এই ৰেড এলার্ট জাৰি কৰা হৈছে প্ৰথম অৱস্থাত 4 দিনৰ বাবে ৰেড এলার্ট দিয়া হৈছিল কিন্তু নতুন তথ্য অনুসৰি 5 দিনলৈ সতৰ্ক কৰি দিছে বতৰ বিজ্ঞান কেন্দ্ৰই কিছু সময়ৰ আগতে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই তথ্য প্ৰকাশ কৰা হৈছে আমাৰ লগত আন বহু আপডেট আছে কিন্তু এই মুহূৰ্তত ষ্টুডিঅলৈ আহিবলৈ চেষ্টা কৰিম আৰু বতৰ বিজ্ঞান কেন্দ্ৰই কিদৰে কোন জিলাৰ বাবে সতৰ্কবাণী জাৰি কৰিছে তাৰ তথ্য আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ আমি আপোনালোকক লৈ গৈছোঁ এই বিশেষ যি প্ৰতিবেদন বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা দিয়া হৈছে ইয়াত আপোনালোকে দেখা পাইছে আজিৰ পৰা অহা 5 দিন অসমৰ প্ৰায় সকলো ঠাইতে মজলীয়া বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে আজি 16 জুনত অসমৰ 2 ঠাইত বিজুলী গাজনিসহ প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ তথা ঠাই বিশেষে অতিপাত বৰষুণৰ সতৰ্কবাণী দিয়া হৈছে 17 আৰু 18 জুনৰ সময়ছোৱাত অসমৰ জিলা বিশেষে প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ তথা ঠাই বিশেষে অতিপাত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে অতিপাত প্ৰবল বৰষুণে হৈছে ৰেড এলাৰ্ট অৰ্থাৎ যি বৃষ্টিপাতৰ পৰিমাণ সেয়া যথেষ্ট বেছি হ'ব গতিকে সকলোকে সাৱধান কৰি দিছে 19 আৰু 20 জুনৰ সময়ছোৱাত অসমৰ জিলা বিশেষে প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণৰ সম্ভাৱনা তথা জিলাভিত্তিক মানচিত্ৰত সবিশেষ তথ্য দিয়া হৈছে জিলাভিত্তিক তথ্য আৰু যিটো প্ৰান্তত আপোনালোকে ৰেড এ পৰ্চনবিলাক দেখিছে এই সকলোবিলাক জিলাতে আচলতে অতিপাত বৃষ্টিপাত হ'ব এই ৰঙা হৈ থকা অঞ্চলবিলাকত ৰেড এলাৰ্ট দিয়া হৈছে আনহাতে যিবিলাক গেৰুৱা হৈ আছে এই প্ৰান্তবিলাকত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে আৰু বাকীখিনিত য়েল্ল' এলাৰ্ট দিয়া হৈছে অৰ্থাৎ ৰেড এলাৰ্ট দিয়া জিলাত সৰ্বাধিক বৰষুণ হ'ব তাৰপিছত অৰেঞ্জ এলাৰ্টৰ অঞ্চলটোত বৰষুণ হ'ব য়েল্ল' এলাৰ্টতো বৃষ্টিপাত হ'ব মোটামুটি প্ৰায় ৰাজ্যৰ প্ৰতিখন জিলাতেই এই বৃষ্টিপাত হ'ব আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে কোন জিলাত ইয়াৰ প্ৰভাৱ সৰ্বাধিক বুলি কোৱা হৈছে এই মানচিত্ৰখন চাওক বৰ্তমান সময়ত আমি আপোনালোকক এই মানচিত্ৰখন দেখুৱাই আছোঁ আৰু এই মানচিত্ৰ যদি আপোনালোকে যদি চায় ইয়াত আপোনালোকে দেখা পাব যে কোকৰাঝাৰ জিলাৰ ক্ষেত্ৰত সম্পূৰ্ণ ৰেড এলাৰ্ট দিয়া হৈছে গতিকে কোকৰাঝাৰৰ জনতা সাৱধান হৈ থকাৰ প্ৰয়োজন আছে ধুবুৰীটো ৰেড এলাৰ্ট দিয়া হৈছে দক্ষিণ শালমৰাত ৰেড এলাৰ্ট দিয়া হৈছে বঙাইগাঁৱত ৰেড এলাৰ্ট দিয়া হৈছে চিৰাঙত ৰেড এলাৰ্ট দিয়া হৈছে গোৱালপাৰাত ৰেড এলাৰ্ট দিয়া হৈছে বৰপেটাত ৰেড এলাৰ্ট দিয়া হৈছে বাক্সা জিলাত ৰেড এলাৰ্ট দিয়া হৈছে নলবাৰীত ৰেড এলাৰ্ট দিয়া হৈছে কামৰূপত ৰুৰেলত ৰেড এলাৰ্ট দিয়া হৈছে কামৰূপ মেট্ৰ' অৰ্থাৎ গুৱাহাটীত ৰেড এলাৰ্ট দিয়া হৈছে ওদালগুৰিত ৰেড এলাৰ্ট দিয়া হৈছে দৰঙত ৰেড এলাৰ্ট দিয়া হৈছে ৱেষ্ট কাৰ্বি আংলঙত ৰেড এলাৰ্ট দিয়া হৈছে ডিমা হাছাওত ৰেড এলাৰ্ট দিয়া হৈছে কাছাৰত ৰেড এলাৰ্ট দিয়া হৈছে সমান্তৰালভাৱে যদি অৰেঞ্জ এলাৰ্ট চাই আমি অৰেঞ্জ এলাৰ্টত যাবলৈ চেষ্টা কৰিম ওদালগুৰিত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে শোণিতপুৰত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে বিশ্বনাথত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে লক্ষীমপুৰত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে ইষ্ট কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে গোলাঘাটত অৰেঞ্জ এলাৰ্ট দিয়া হৈছে কৰিমগঞ্জত আমি যাবলৈ চেষ্টা কৰিম কৰিমগঞ্জতো অৰেঞ্জ এলাৰ্ট দিয়া হৈছে আনহাতে য়েল্ল' এলাৰ্ট দিয়া হৈছে হাইলাকান্দিত বৰষুণ হ'ব য়েল্ল' এলাৰ্ট দিয়া হৈছে মৰিগাঁৱত দিয়া হৈছে মৰিগাঁৱত আমি তথ্য আপোনালোকক দেখুৱাইছোঁ নগাঁৱতো য়েল্ল' এলাৰ্ট দিয়া হৈছে মাজুলীত য়েল্ল' এলাৰ্ট দিয়া হৈছে শিৱসাগৰত য়েল্ল' এলাৰ্ট দিয়া হৈছে ডিব্ৰুগড়ত য়েল্ল' এলাৰ্ট ধেমাজিত য়েল্ল' এলাৰ্ট তিনিচুকীয়াত য়েল্ল' এলাৰ্ট অৱশ্যে চৰাইদেউ যোৰহাট হোজাইত এতিয়ালৈকে কোনো ধৰণৰ এলাৰ্ট নাই কিন্তু ইয়াৰ পাছতো আন প্ৰান্তত যিহেতু মুখলধাৰ বৰষুণ হৈছে ফেনে ফুটুকাৰে কেইবাখনো নৈ জলপৃষ্ঠ বৃদ্ধি পাইছে কেইবাখনো ছুইচ গ্লেট খুৰি দিয়া হৈছে গতিকে সমগ্ৰ অসমত এনেকুৱা পৰিৱেশ পৰিস্থিতি প্ৰায় আগন্তুক 5 দিনৰ বাবে অব্যাহত থাকিব আৰু তাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যবাসীক সতৰ্ক কৰি দিছে আমিও সেই তথ্য আপোনালোকৰ বাবে লৈ আহিছোঁ কিন্তু তাৰ মাজতে দ্বিতীয়টো ব্ৰেকিং নিউজ আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ নতুন আপডেট এই মুহূৰ্তত জনাই আছোঁ 17 আৰু 18 জুনত উত্তৰ কামৰূপৰ বিদ্যালয়সমূহ শিক্ষানুষ্ঠানসমূহ বন্ধ থাকিব
সরকারি বেসরকারি সকলো বিদ্যালয় বন্ধ থাকিব জেলা প্রশাসনৰ তৰফৰ পৰা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কিন্তু বৃষ্টিপাত হৈছে বৰষুণ বৰ্তমান সময়ত অব্যাহত আছে উত্তৰ গুৱাহাটী হাজু কমলপুৰ ৰঙ্গিয়া আৰু কয়া ৰাজচক্ৰৰ সকলো শিক্ষানুষ্ঠান হেয়া লাগিলে সরকারি হোক বেসরকারি হোক হেয়া বন্ধ ঘোষণা করা হয়েছে অবশ্যই যেমন পরীক্ষা সেই পরীক্ষা সমূহ পূর্ব নির্ধারিত সূচীমতেই চলি থাকিব কামরূপ জেলা উপায়ুক্ত কৈলাস কার্তিকে এই কথা ঘোষণা করেছে যে বিদ্যালয় এই প্রান্ত কেটাত কামরূপ জেলার এই প্রান্ত কেটাত বন্ধ থাকিব 17 আর 18 তারিখে যেহেতু এলার্ট বতর বিজ্ঞান কেন্দ্রই জারি করেছে তার বাবে এই সিদ্ধান্ত গ্রহণ করা হয়েছে।